বন্ধুসকল আপোনালোকক স্বাগতম জানাইছো। কিছুদিন ধৰি ফেসবুকত আটাইতকৈ চৰ্চিত বিষয় হ'ল আজমল ইউনিভাৰ্চিটি। প্ৰস্তাৱিত আজমল বিশ্ববিদ্যালয়ৰ স্থানক লৈ ফেসবুকত তুমুল বিতৰ্ক। এইটো বিতৰ্ক অসমৰ শিক্ষা জগতৰ বাবে, অসমৰ শৈক্ষিক দিশৰ উত্তৰণৰ বাবে মোটেই শুভ লক্ষণ নহয়, কিয়নো মাত্ৰাধিক বিতৰ্ক কিছু ক্ষেত্ৰত সমাজৰ পশ্চাদপদতাৰ কাৰণ হয়। আমি সকলোৱে কম বেছি পৰিমাণে জানো যে এখন বিশ্ববিদ্যালয়ৰ বাবে অনেক বেছি মাটিৰ প্ৰয়োজন হয়। দ্য আসাম প্ৰাইভেট ইউনিভাৰ্চিটিজ এক্ট 2007 মতে বিশ্ববিদ্যালয় ৰুৰেল এৰিয়াত হ'লে কমপক্ষে 20 একৰ বা 60.50 বিঘা মাটিৰ প্ৰয়োজন, আৰু মিউনিচিপেলৰ এৰিয়াত হ'লে কমপক্ষে 10 একৰ বা 30.25 বিঘা মাটিৰ প্ৰয়োজন। এনেক্ষেত্ৰত যিকোনো ব্যক্তিগত খণ্ডৰ বিশ্ববিদ্যালয় নিৰ্মাণৰ বাবে যিহেতু 60.50 বিঘা মাটিৰ প্ৰয়োজন হয়, সেয়ে মালিকৰ য'তে 60 বা 70 বিঘা মাটি থাকিব তাতে বিশ্ববিদ্যালয় নিৰ্মাণ কৰোৱা হ'ব। এতিয়া বিশ্ববিদ্যালয়ৰ নাম যিহেতু আজমল ইউনিভাৰ্চিটি, গতিকে নিশ্চিতভাৱে ইয়াৰ লগত বদ্ৰুদ্দিন আজমল, আজমল পৰিয়াল, আজমল CSR অথবা আজমল ফাউণ্ডেশ্যন জড়িত। এনেক্ষেত্ৰত আজমল ফাউণ্ডেশ্যনৰ নিজস্ব মাটি য'ত আছে তাতেই বিশ্ববিদ্যালয়খন স্থাপন কৰাটো সম্ভৱপৰ। যিকোনো স্থানত বিশ্ববিদ্যালয় এখন স্থাপন কৰিম বুলি ক'লেইতো একেটা প্লেটত ইমান বৃহৎ পৰিমাণৰ মাটি আৰু আন্তঃগাঁথনিৰ ব্যৱস্থাপনা মুহূৰ্তৰ ভিতৰতো সম্ভৱপৰ নহয়। গতিকে হোজাই জিলাৰ ডবকা চহৰৰ কাষৱৰ্তী অঞ্চল ভেলুগুৰিত যিহেতু আজমল ফাউণ্ডেশ্যন অথবা আজমল পৰিয়ালৰ নামত মাটি আছে, গতিকে এই বৃহৎ প্ৰকল্পৰ বিশ্ববিদ্যালয়খন ডবকাৰ ভেলুগুৰিতে নিৰ্মাণৰ বাবে তীব্ৰ গতিত যুঁজা চলি আছে। আৰু এই বিশ্ববিদ্যালয়খন যে ভেলুগুৰিত নিৰ্মাণ কৰা হ'ব এইটো আজিৰ চৰ্চিত বিষয় নহয়, বৰঞ্চ বিগত কিছু বছৰৰ পৰা হোজাই জিলাৰ মানুহৰ মুখে মুখে চৰ্চিত বিষয় যে আজমল ইউনিভাৰ্চিটি ডবকাৰ ভেলুগুৰিতেই নিৰ্মাণ কৰা হ'ব। এতিয়া একাংশৰ মতে এই বিশ্ববিদ্যালয়খন ধুবুৰীত নিৰ্মাণ কৰিব লাগে, ইয়াৰ যুক্তি কি? ইয়াৰ যুক্তি হ'ল সেইসকলৰ মতে বদ্ৰুদ্দিন আজমল ধুবুৰীৰ সাংসদ। ধুবুৰী লোকসভা সমষ্টিবাসীয়ে বদ্ৰুদ্দিন আজমল চাহাবক ভোট দি সাংসদ বনাইছে, গতিকে ইউনিভাৰ্চিটিখন ধুবুৰীত হ'ব লাগে। অৱশ্যে এই দাবীৰ কিছু যুক্তিও আছে। এজন সাংসদ হিচাপে নামনি অসমৰ প্ৰতি বদ্ৰুদ্দিন আজমলৰ দায়বদ্ধতা অনেক, কিন্তু এখন ব্যক্তিগত খণ্ডৰ বিশ্ববিদ্যালয় মালিকে য'তেই ইচ্ছা কৰিব তাতেই স্থাপন কৰিব পাৰে। আকৌ যিহেতু এইখন হ'ব এখন ব্যক্তিগত খণ্ডৰ অনুষ্ঠান, গতিকে ইয়াৰ এটা ব্যৱসায়িক দিশো মালিকে লক্ষ্য কৰিব। আচলতে হোজাইক বিশ্ববিদ্যালয়খন বনাওঁতে অসমৰ সৰ্বসাধাৰণ মানুহে বিতৰ্ক নকৰি সহযোগিতা, সমৰ্থন, কৃতজ্ঞতা স্বীকাৰ কৰিব লাগে, আৰু অনাগত দিনত প্ৰয়োজন হিচাপে কেৱল নামনি অসমতে নহয় বৰঞ্চ য'তেই প্ৰয়োজন ত'তেই দাবী তুলিব লাগে। নামনি অসম তথা বিশেষকৈ ধুবুৰী জিলা শিক্ষাৰ ক্ষেত্ৰত যথেষ্ট পিছপৰা। কিন্তু প্ৰশ্ন হয়, পিছপৰা অঞ্চলৰ শিক্ষাৰ দায়িত্ব অকল আজমলেই ল'ব লাগে কিয়? বৃহত্তৰ নামনি অসমত তেনেকুৱা শিক্ষানুষ্ঠান এটা গঢ় দিয়াৰ ক্ষমতা থকা মানুহ নাই নেকি? তেনে অঞ্চলত ইতিমধ্যেই ৰাজনৈতিক বা অৰ্থনৈতিক দিশত প্ৰতিষ্ঠা লাভ কৰা মানুহৰ নামনি অসমৰ শৈক্ষিক দিশৰ উত্তৰণৰ প্ৰতি কোনো দায়বদ্ধতা নাই নেকি? দ্বিতীয়তে, কোনো এখন ঠাই যদি শিক্ষাৰ দিশত পিছপৰা থাকে তেন্তে সেই ঠাইখনত বৃহৎ বাজেটেৰে এখন বিশ্ববিদ্যালয় বনালে কি শৈক্ষিক দিশত উন্নত হৈ যাব নেকি? মোটেই নহয়, প্ৰাথমিক পৰ্যায়ৰ পৰা শিক্ষাৰ উন্নয়ন সাধিব লাগিব। ইতিপূৰ্বে আজমল CSR অৰ্থাৎ মাৰ্কজুল মাৰিফ হাজি আব্দুল মজিদ মেমৰিয়েল পাব্লিক ট্ৰাষ্ট আজমল ফাউণ্ডেশ্যনৰ উদ্যোগত অসমত বহু সংখ্যক হাস্পতাল আৰু শিক্ষানুষ্ঠান পৰিচালিত হৈ থকা আমি দেখিছোঁ। সৰ্বপ্ৰথম যিকোনো এঠাইত আৰম্ভ হয় তাৰ পিছত সুবিধা অনুযায়ী বিভিন্ন জিলাৰ বিভিন্ন অঞ্চলত বনোৱা হয়। যেনে গোৱালপাৰা জিলাৰ মাৰ্কাজ দাৰুল ইয়াতামা নামৰ অনাথ আলয়খন আজমল CSRৰ উদ্যোগত স্থাপন হোৱা অসমৰ ভিতৰত সৰ্বপ্ৰথম অনাথালয়। ইয়াৰ পিছতে উদালি, ডবকা ইত্যাদিকে ধৰি বহুকেইখন অনাথালয় বনোৱা হৈছে। হোজাইৰ হাম হাস্পতালৰ পিছত গোৱালপাৰাত আল চালাম হাস্পতাল, বদৰপুৰ হস্পিটেল আৰু বহুকেইখন বনোৱা হৈছে। মাৰ্কাজ একাডেমি হোজাইৰ পিছত অসমৰ চুকে কোণে বহুকেইখন মাৰ্কাজ একাডেমি বা বিভিন্ন স্কুল বনোৱা হৈছে। আজমল কলেজ অফ আৰ্টছ কমাৰ্চ এণ্ড ছায়েন্স আৰু মৰিয়াম আজমল ৱমেন্স কলেজ অফ ছায়েন্স এণ্ড টেকনলজি স্থাপন কৰাৰ পিছত দৰং, নগাঁও, ধুবুৰী, বৰপেটা আৰু অন্যান্য জিলাতো আজমল জুনিয়ৰ কলেজবিলাক স্থাপন কৰা আমি দেখিছোঁ। নিশ্চিতভাৱে এনে শিক্ষানুষ্ঠানে শিক্ষাৰ ক্ষেত্ৰত অনগ্ৰসৰ সমাজখনক এক নতুন মাত্ৰা প্ৰদান কৰি আছে বা কৰিব অনাগত দিনতো। ইতিমধ্যে
আসমল ফাউন্ডেশনের অধীনত চলি থাকা প্রায় ২৪খনেরও অধিক স্কুল কলেজ আর মারকাজুল মাহারিফর অধীনত চলা ২১খনেরও অধিক শিক্ষানুষ্ঠানের ছাত্র ছাত্রী যথেষ্ট সাফল্য লাভ করে আছে। এজন ব্যক্তিয়ে সম্পূর্ণ নিজা প্রচেষ্টাত হাজার হাজার লড়া ছোৱালীক মানব সম্পদ হিসাবে গড় দিয়ার অবিরত প্রচেষ্টা অব্যাহত রাখিছে, একটি সৎ উদ্দেশ্য আগত রাখি। কিন্তু সেই ব্যক্তিজনক আমি সহায়কন করব নোৱাৰিলেও সাহসটো দিব পারো। আৰু এখন বিশ্ববিদ্যালয় বনাব যাওঁতে সরকারের বিভিন্ন ক্রাইটেরিয়া ফুলফিল করব লাগে, এক শক্তিশালী আন্তঃগাঁথনির লগতে সুচল যোগাযোগ ব্যবস্থার সহিতে লাগে বৃহৎ আয়তনের মাটি। বিশ্ববিদ্যালয়খন কত বনাব সেইটো বিচার্য বিষয় নহয়, বিচার্য বিষয় হল বিশ্ববিদ্যালয়খন হব লাগে। বর্তমান সময়ত অসমৰ সর্বপ্রান্তর শিক্ষার্থীয়ে উচ্চ শিক্ষার বাবে গুৱাহাটী, ডিব্ৰুগড়, শিলচর, তেজপুর, যোৰহাট ইত্যাদি ঠাইত যায়। আপুনি মেপত লক্ষ্য করলে দেখা পাব অসমৰ ইমূৰৰ সিমূৰলৈ গলেই মধ্য অসম হৈয়ে যাব লাগে, আৰু মধ্য অসমৰ অন্যতম জিলা হুজাই। গতিকে এই ক্ষেত্রে হুজাইৰ ডবকাৰ প্রস্তাবিত স্থানটো অসমৰ সর্বসাধারণ লোকৰ বাবে সুবিধাজনক হব। দ্বিতীয়তে যিসকলে বিতর্ক করেছে তেওঁলোকে একমাত্র রাজনৈতিক লাভৰ বাবে বিৰোধ কৰিছে। বিশ্ববিদ্যালয়খনৰ নামত আজমল শব্দটো আছে, গতিকে আজমলৰ লগত ৰিজাৰ্ভ কৰাত বৰ সহজ হয়। কিন্তু সেইসকলে জনা উচিত যে আজমল শব্দটো কেৱল ৰাজনীতিৰ জগততেই সীমাবদ্ধ নহয়। আজমল শব্দটো কৰ্পোৰেট জগত, শিক্ষা জগত, ৰাজনীতি জগত, সামাজিক কৰ্মৰ ইত্যাদি জগতৰ একোটা আখৰীৰ ব্ৰেণ্ড। গতিকে যিকোনো ক্ষেত্ৰতে ৰাজনীতি নকৰি সমাজখনৰ প্ৰকৃত উত্তৰণৰ প্ৰতিও মন দিব লাগে, কিয়নো অযথা বিতৰ্ককাৰীসকলক অসমৰ সৰ্বসাধাৰণ জনতাই শিক্ষাৰ শত্ৰুৰূপে অভিহিত কৰিব। তৃতীয় কথাটো হ'ল আজমল ইউনিভাৰ্চিটি বা অন্য যিকোনো বিষয় হওক বাল কামৰ বিৰোধিতা কিছুমান চকু চৰহা ব্যক্তিয়ে কৰিবই, কৰিয়েই থাকিব। ফেচবুকতো নিজৰ বেয়া মানসিকতাৰ প্ৰতিক্ৰিয়া দিয়েই থাকিব। এইসকল ব্যক্তিৰ পোষ্টবিলাকৰ স্ক্ৰীণশ্বট লৈ শ্বেয়াৰ কৰাত লাভকাৰ হৈ আছে। এনেকুৱা পোষ্টবিলাকত প্ৰতিক্ৰিয়া বা কিয় দিব লাগে? যেতিয়া আমি প্ৰতিক্ৰিয়া দি দিওঁ অথবা শ্বেয়াৰ কৰোঁ তেতিয়াই তেওঁলোকৰ মূল উদ্দেশ্য সফল হৈ যায়। গতিকে এনে বিতর্কমূলক পোস্ট সম্পূর্ণরূপে এড়াই চলিব লাগে আমি। চতুর্থতে আজমল ইউনিভার্সিটি হব, এই কথাটো কম বেশি পরিমাণে সকলোৱে জানো। উচ্চতর মাধ্যমিকর ফলাফল ঘোষণার পিছতেই বিশ্ববিদ্যালয়ের তোরণের ফটো ভাইরাল করার কোনোতো অর্থ নাছিল। মই ব্যক্তিগতভাবে ভাবো ফলাফল ঘোষণা হয়েছে চর্চা হব লাগিছিল আজমল গ্রুপ অফ কলেজের সফলতার কাহিনীর কথা, কিন্তু চর্চা হল বিশ্ববিদ্যালয়ের স্থানক লই। বিশ্ববিদ্যালয়ের এই নকশাটো কিছুদিন পিছতো ভাইরাল করবা গেলে হয়। অবশেষত আজমল সাহাবলৈ কৃতজ্ঞ হয়ে থাকিম যে এগারী সাংসদর পর এখন বিশ্ববিদ্যালয় বিচরার পরিবেশখিনি কমপক্ষে তেখেতেই আনি দিছে অসমত। প্রিয় দর্শক, আজির ভিডিওত ইমানেই। যদি ভিডিওটি ভাল লাগিছে তেন্তে শেয়ার করে দিব, আর যদি চ্যানেলট নতুন আছে তেন্তে সাবস্ক্রাইব করবলৈ নাপাহৰিব। ধন্যবাদ।